থাকিবলৈ চেষ্টা কৰিম আৰম্ভ কৰিছো শেহতীয়া এটা খবৰৰে গুৱাহাটী মহানগৰীত আকৌ চুৰিকাণ্ড সংঘটিত হৈছে এবাৰ শিৱ মন্দিৰত হাত দিছে গভাইড চোৰে মন্দিৰত প্ৰৱেশ কৰি চোৰে লুটি নিছে সা সামগ্ৰী শিলপুখুৰী বাপুজী নগৰ হাউচিং কলনীত চুৰিকাণ্ডৰ ঘটনা সংঘটিত হোৱাৰ শেহতীয়া খবৰ আপোনাক জনাবলৈ চেষ্টা কৰি আহিছো শিলপুখুৰী বাপুজী নগৰ হাউচিং কলনীত এই চুৰিকাণ্ডৰ খবৰ মন্দিৰত ব্যৱহৃত কাঁহ পিতলৰ সামগ্ৰী লুট কৰা হৈছে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম আপোনাক একাধিক্ৰমে আৰু বিষয়টোক লৈ জ্যেষ্ঠ সাংবাদিক আমাৰ তাত উপস্থিত আছে বলেন ভট্টাচাৰ্য আমাক পৰিৱেশ দেখুৱাব তেখেতে এই মুহূৰ্তত আমি এক্সক্লুচিভলি দৃশ্য দেখুৱাইছোঁ আপোনাক চুৰে দানপাত্ৰত থকা সোণ ৰূপসহ নগদ টকা লৈ তাৰ পৰা উদ্ধাৰ হৈছে শিৱ মন্দিৰত এইবাৰ হাত দিছে গভাইড চোৰে গুৱাহাটী মহানগৰীত পুনৰ চুৰিকাণ্ডৰ ঘটনা এইবাৰ শিৱ মন্দিৰত এনেকৈ চোৰে লুটপাট চলাইছে শিলপুখুৰীৰ বাপুজী নগৰ হাউচিং কলনীত চুৰিকাণ্ডৰ ঘটনা মন্দিৰত ব্যৱহৃত কাঁহ পিতলৰ সামগ্ৰী লুট কৰা হৈছে দানপাত্ৰত থকা সোণ ৰূপসহ নগদ টকা লৈ উদ্ধাৰ হৈছে বিষয়টো সংক্ৰান্তত আমি আৰু অধিক জানিম জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ ওচৰলৈ যাব বিচাৰিম এই মুহূৰ্তত মহানগৰীত পুনৰ সংঘটিত হৈছে চুৰিকাণ্ড এইবাৰ শিলপুখুৰী বাপুজী নগৰৰ হাউচিং কলনীৰ সংঘটিত হৈছে এই চুৰিকাণ্ড এটা শিৱ মন্দিৰত চুৰে সোমাইছে আৰু চুৰে লুটি লৈ গৈছে বহুখিনি সা সামগ্ৰী লুটি লৈ গৈছে এই মুহূৰ্তত আমি ভিতৰভাগৰ মন্দিৰৰ ভিতৰভাগৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছো য'ত এই ভিতৰতে দুপৰীয়া সময় সন্দেহ কৰা হৈছে যে ৰাতিপুৱা যেতিয়া পূজা অৰ্চনা কৰি ইয়াৰ আৱাসীসকলে গৈছিলে তাৰ পিছত এই চুৰিকাণ্ড সংঘটিত হোৱা বুলি তেখেতসকলে উল্লেখ কৰিছে আৰু চুৰিকাণ্ড সংঘটিত হৈ যোৱাৰ সময়ছোৱাতে কেইবাটাও কলচীকে ধৰি সোণৰূপ এই মন্দিৰৰ পৰা চুৰি হোৱা বুলি তেখেতসকলে উল্লেখ কৰিছে গতিকে মন্দিৰৰ যিসকল স্থানীয় লোক আছে তেখেতসকলৰ পৰা জানিব বিচাৰিম আমি পোনে পোনে যে কি কি চুৰি হৈছে আৰু কিমানমান বজাত এই চুৰি হোৱা বুলি সন্দেহ কৰিছে কিমানমান বজাত ঠিক মই গম নাপাওঁ তথাপি ৰাইজৰ মুখৰ পৰা শুনা মতে প্ৰায় এটা ডেৰটামান বজাত চুৰি হৈছে কাৰণ ইয়াতে বোলে এই জংগল বটলা প্লাষ্টিক বটলা মানুহ আহি দেখা পাইছিল সেইখিনি সময়ত মানুহ অনুমান কৰিছে তেওঁলোকে হয়তো চোৰ কৰিছে আমি সেইটো কোৱাটো উচিত হয় নে নহয় ক'ব নোৱাৰো গতিকে সিমানখিনি মানত চোৰ হৈছে আৰু আমি তলালগো আছিলে তলা লগোৱা নাছিল কাৰণ ভক্ত আহি থাকে এজন দুজন যোনে যেতিয়া সুবিধা পায় কোনোবা ইয়াৰ পৰা কলনীৰ পৰা ক'ৰবাত যাত্ৰা কৰিলেও যিকোনো সময়তে তেওঁলোকে আহি ইয়াতে এটা সেৱা কৰি যায় বহুত আস্থা সহকাৰে এইখন অনুষ্ঠানত মানে মানুহে মন পুতি লাগি আছিলে কিন্তু হঠাৎ আজি এই ঘটনাত হোৱাত আমি মৰ্মান্তিক আঘাত পাইছো আৰু আমি গম পালো যেতিয়া আমাৰ দেউৰীজনী আহি চাকি তাকি দিব আহিল সন্ধিয়া সময়ত তেতিয়া আমি ৰাইজে গম পালো আচলতে এনেইতো সকলোৱে এনে স্বাভাৱিকভাৱে আহি নাথাকে নিৰ্দিষ্ট সময়ত আহে কোনোবাই সেৱা কৰি গুচি যায় কিন্তু কেতিয়া হল আমি ঠিক অনুমান কৰিব নোৱাৰি কি কি সামগ্ৰী ইয়াৰে পৰা সেই কলচী নিছে আৰু গছা কেইটামান নিছে তিনিটা গছা নিছে কলচী পাঁচটা ডাঙৰ ডাঙৰ পাঁচটা কলচী নিছে থাল নিছে কাঁহৰ থাল আছিল পুষ্পপত্ৰ আছিলে টকা পইচা অলপমান আছিলে তাতে লিংগত তাতে সেই